Hello everyone, আজি মই নতুন এটা ভিডিও লৈ আপোনালোকৰ ওচৰলৈ আহিছো আপোনালকে ভিডিওটো হেকলৈকে চাই থাকিব আজি মই ৰাতিপুৱা ভাত বনালো আৰু সবজি নবনালো ৰাতিৰ সবজি আছিল তাকে আমি ৰাতিপুৱা খালো এতিয়া আকৌ দুপৰিয়া হল ভাতটো আছে সবজি নাই হেয়ে কি বনাম বুলি ভাবি কবি বিলাহী বিন আৰু পিয়াজ কাটি লৈছো এফালে কেৰাহী গৰম হোৱাৰ লগে লগে তেল দিলো তেল দিয়াই তেল গৰম হোৱাৰ লগে লগে পিয়াজ দিছো কিনো বনাম আপোনালোকে ভিডিওটো চাই থাকিলে গম পাব এতিয়া দিছো বিন বিন দি অলপ লৰাই দিছো লগতে দিম মই কবি ইয়া কবি দিলো আকৌ লৰাই দিছো এতিয়া দিম বিলাহী বিলাহীখিনি দি আকৌ লৰাই দিছো গুটেখিনি দি ললো এতিয়া দিছো হালধি গুড়ি লগতে নিমখ আৰু ৰেড চিলি পাউডাৰ ধনিয়া পাউডাৰ জিৰা পাউডাৰ আৰু গৰম মছলা গোটেইখিনি মছলা দি ললোঁ দি আকৌ লৰাই দিছোঁ গেছটো বহাই আদা সিজাকৈ ভাজি লওঁ এনেকৈ লৰাই থাকিম এইখিনি ভাজি ললোঁ এতিয়া এতিয়া দিছোঁ ভাত এয়া হৈছে ৰাতিপুৱা বনোৱা ভাত আপোনালোকক কৈছিলোঁ যে কি বনাম আপোনালোকে চাই থাকক তেতিয়া গম পাব বুলি এয়াই আছিল মই ভাত ভাজি আছোঁ এনেকৈ ভাতখিনি অলপ দি ভাজি ললোঁ আৰু গোটেইখিনি ভাত দি দিলোঁ এয়া গোটেইখিনি এনেকৈ দি লৰাই দিওঁ এতিয়া এনেকৈ লৰাই লৰাই লাহে লাহেকৈ ভাজি থাকোঁ এতিয়া গেছটো কমাই দিলোঁ ইয়াৰ লগতে এতিয়া দিছোঁ বাদাম এয়া বাদামখিনি দি ললোঁ আকৌ লৰাই দিছোঁ আপোনালোকেও কেতিয়াবা এনেকৈ বনাই খাই ভাল পায়নে বাৰু মই কিন্তু ভাল পাওঁ সেয়ে এনেকৈ বনালোঁ লগতে মানুহজনো দুপৰীয়া ভাত খাবলৈ নাহিলে মানুহজন কিন্তু এনেকৈ বনাই দিলে খাই বেয়া পায় জ্ঞানী আৰু মইহে আছোঁ দুজনীৰ কাৰণে বনাই ল'লোঁ আৰু সৰু ল'ৰা ছোৱালীকো এনেকৈ বনাই স্কুললৈ দি পঠাব পাৰে লগতে বহুত হেল্ডি আৰু টেষ্টি হয় এতিয়া জ্ঞানী আৰু মোৰ কাৰণে উলিয়াই লৈছোঁ আৰু কোনে কোনে আজিলৈকে এনেকৈ বনাই খোৱা নাই বনাই খাই চাব খাই বহুত ভাল লাগে আৰু ভিডিঅ'টো চাই কেনেকুৱা পালে জনাবলৈ নাপাহৰিব যদি চাই ভাল লাগিছে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব লগতে ফেচবুক পেজটো ফ'ল' কৰি দিব এয়া আমাৰ খানা ৰেডি প্ৰথমতে জ্ঞানীক দি ল'ম তাৰপিছত মই খাম এইফালে জ্ঞানীয়ে চামুচ লৈ আহিলে কেনেকুৱা লাগিছে শুন এক চপাত